বান্ধৱীসকল কি খবৰ আপোনালোকৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাব আগৰ ভিডিঅ'সমূহত যিদৰে আপোনালোকে মৰম আদৰ দিছে ভাবিছোঁ এইটো ভিডিঅ'টো আপোনালোকে নিশ্চয় মৰম আদৰ দিব আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ আৰু মই মানে এটা ৰিং লাইট আনিছিলোঁ যিহেতু ভিডিঅ' বনাই থকা হয় সেইকাৰণে ভাবিলোঁ এটা ৰিং লাইট আনি লোৱা হওক আৰু ৰেচিপি ভিডিঅ'সমূহ বনাবলৈও খুবেই সহজ হ'ব মোৰ যিহেতু একেবাৰে ষ্টেণ্ড নাছিলে সৰু চেলফি ষ্টিক এডালেই আছিলে তাত অকণমান ভিডিঅ' বনাবলৈ অসুবিধা হয় আৰু আজি আপোনালোকৰ সন্মুখত আনবক্সিং কৰিবলৈ লৈছোঁ ভিডিঅ'টো চাই থাকিব শেষলৈকে খুবেই ধুনীয়া এটা বস্তু আহিলে বাৰু আনিম বুলি ভবাও নাছিলোঁ কিন্তু হঠাতে মানুহজনে আনি দিলে বহুত ভাল লাগিলে এবাৰ মই খুলি মেলি চালোঁ চাই আকৌ ভৰাই পেলাই থৈ দিলোঁ ভাবিলোঁ আপোনালোকৰ আগত আনবক্সিং কৰিম ভাল লাগিব মই যিহেতু আনিছোঁ আপোনালোকেও কাৰোবাক যদি প্ৰয়োজন হয় আনি ল'ব পাৰে অনলাইনত আনিলে আজিকালি ধৰক অনলাইনৰ বস্তুবিলাকৰ গেৰাণ্টি নাই ন কোন সময়ত বেয়া হৈ যাব সেইকাৰণে অফলাইন অলাই ভাল এনেকুৱা বস্তুবিলাক যিহেতু আপোনালোকক লাইফ টাইমৰ কাৰণে দৰকাৰ হ'ব ন ভিডিঅ' বনাই থকা হয় আৰু এইডাল 360 এংগলত ঘূৰে মোবাইলটো লগাই দিব পাৰি এইটো খহি পৰিছিলে নহয় ভালকৈ ইউজ কৰি পোৱা নাছিলোঁ ন আজি ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিছোঁ মই বহুত ভাল লাগিলে আৰু এফৰ্ডেবল প্ৰাইজত পালোঁ ইয়াৰ প্ৰাইচটো আছিলে 2200 টকা ল'লে আপোনালোকে যদি আনিব বিচাৰে বা আনিব পাৰে মই এতিয়া লিংক দিম বুলি ক'লেও কিন্তু মই বস্তুটো মানে অফলাইনত লৈছোঁ যিহেতু লিংক দিব নোৱাৰোঁ আৰু ইয়াতে তিনিটা কালাৰৰ লাইট জ্বলে এটা অলপমান ব্লু কালাৰ এটা ৰেড আৰু এটা হোৱাইট আৰু এইটো এটা ৰিম'টৰ নিচিনা ৰিম'ট কণ্ট্ৰল আৰু পাৱাৰটো অফ অন কৰিবৰ কাৰণে দিছে আৰু লাইটটো কালাৰটো চেঞ্জ কৰিব পাৰি আৰু কালাৰটো মানে কম বেছি কৰিব পাৰি মানে পোহৰটো শেষত সকলোকে বহুত বহুত ধন্যবাদ যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চালে আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ভিডিঅ'টো কেনেকুৱা পালে এটা ধুনীয়া কমেণ্টৰ জৰিয়তে জনাব আৰু আজিলৈ আহিছোঁ ভিডিঅ'টো মোৰ ইমানেই আছিলে নেক্সট ভিডিঅ'টিত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই সকলো ভালে থাকক কুশলে থাকক জয় আই অসম